নমস্কাৰ, এই ভিডিঅ'টোত এছাম ডাইৰেক্ট ৰিক্ৰুইটমেণ্ট গ্ৰেড থ্ৰী আৰু গ্ৰেড ফ'ৰৰ 26,000 পদৰ ৰিজাল্টটো কেতিয়া দিব এই সম্পৰ্কে আমি আলোচনা কৰিম। বিভিন্ন ধৰণৰ পৰ্টেল বা ইউটিউব চেনেলবিলাকত দেখুৱাই আছে যে আজি অৰ্থাৎ 7 অক্টোবৰত গ্ৰেড থ্ৰী বা গ্ৰেড ফ'ৰৰ যিকোনো ৰিজাল্ট ডিক্লেয়াৰ কৰিব, কিন্তু এতিয়ালৈকে আপোনালোকে চাওক এইটো যিটো ছেবাৰ অফিচিয়েল ৱেবছাইট হয় sebaonline.org, যিহেতু এই এক্সামটো গ্ৰেড থ্ৰী আৰু গ্ৰেড ফ'ৰৰ ডাইৰেক্ট ৰিক্ৰুইটমেণ্টৰ গোটেইখিনি এক্সাম কণ্ডাক্ট কৰিছিলে ছেবাই, গতিকে এই ৰিজাল্টটো ছেবাই ডিক্লেয়াৰ কৰিব। কিন্তু ছেবাৰ যিটো অফিচিয়েল ৱেবছাইট হয় ইয়াত চাওক ডাউনলোড এডমিট কাৰ্ড এই লিংকটো এক্টিভ আছে, বা নটিফিকেশ্যনবিলাকত চালে দেখিবলৈ পাব ইয়াত কোনো ধৰণৰ তেনেকুৱা নটিফিকেশ্যন পাব্লিছ কৰা নাই যে আজি ৰিজাল্টটো ডিক্লেয়াৰ কৰিব গ্ৰেড ফ'ৰৰে হওক বা গ্ৰেড থ্ৰীৰে হওক। এই যিবিলাক পৰ্টেল বা ইউটিউব চেনেলবিলাকত দেখুৱাই আছে এইখিনি আইডিয়াৰ ওপৰত বেছ কৰি কেনে, যিহেতু অসমৰ মুখ্যমন্ত্ৰী ডাঙৰীয়াই যেতিয়া এই আছাম পুলিচৰ লগতে অন্যান্য নিযুক্তিৰ পত্ৰবিলাক বিতৰণ কৰিছিলে, তো তেতিয়া ঘোষণা কৰিছিলে যে পূজাৰ আগত এটা আৰু পূজাৰ পিছত এটা ৰিজাল্ট দিব, কিন্তু কোনটো ৰিজাল্ট দিব গ্ৰেড ফ'ৰৰ দিব নে গ্ৰেড থ্ৰী দিব এই সম্পৰ্কে কোনো ধৰণৰ স্পষ্টকৈ উল্লেখ কৰা নাছিলে। আৰু ময়ো এই টপিকটোৰ ওপৰত অৰ্থাৎ ৰিজাল্ট কেতিয়া দিব এই সম্পৰ্কে এতিয়ালৈকে এটাও ভিডিঅ' আগবঢ়োৱা নাই, কিয়নো অফিচিয়েল নটিফিকেশ্যন নোহোৱাকৈ মই কোনো ধৰণৰ ভিডিঅ' আইডিয়াৰ ওপৰত বেছ কৰি কেনে নবনাওঁ, যিহেতু এইখিনি ষ্টুডেণ্টখিনিক বা আপোনালোকে যিসকলে প্ৰিপেৰেশ্যন কৰি আছে বা এক্সামত এপিয়াৰ হৈছে বিভ্ৰান্তিৰ সৃষ্টি হয়, কিয়নো যদিহে মই 30 বা 1 তাৰিখত দিব বুলি বিভিন্ন ইউটিউব চেনেলত দেখুৱাইছিলে একেবাৰে কনফাৰ্ম কৰি কৈছিলে যে পূজাৰ আগত যিটো 30 তাৰিখ আছিলে 30 তাৰিখত ৰিজাল্ট দিবই তেনেকুৱা ধৰণৰ ভিডিঅ' আগবঢ়াইছিল, বিভিন্ন ধৰণৰ কমেণ্ট পাইছিলোঁ সেইবাবে এই ভিডিঅ'টো বনালোঁ। তো আজিও বহুতে সুধি আছে যে 7 অক্টোবৰ হয় আজি ৰিজাল্ট দিব নেকি, কিন্তু চাওক আপোনালোকে যিটো অফিচিয়েল ৱেবছাইট হয় sebaonline.org ইয়াত কোনো ধৰণৰ তেনেকুৱা নটিচ হওক বা লিংক একো এক্টিভেট নাই, গতিকে ইয়াৰ পিছত যেতিয়া ৰিজাল্ট ডিক্লেয়াৰ কৰিব যদি অফিচিয়েল নটিফিকেশ্যন আহে এইটো আপোনালোকক প্ৰথমতে জনাবলৈ চেষ্টা কৰিম, বা ছেকেণ্ড ফেজত এক্সামবিলাক কেনেকুৱা ধৰণৰ হ'ব ভাইভাবিলাক কেনেকুৱা ধৰণৰ হ'ব এই সম্পৰ্কে নটিফিকেশ্যনবিলাক লাভ কৰি থাকিবলৈ যেতিয়া অফিচিয়েল আপডেটছ আহিব সেইবিলাক পোনপ্ৰথমতে লাভ কৰিবলৈ আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু ওচৰত থকা বেল বাটনটো দবাই ৰাখিবলৈ নাপাহৰিব। ধন্যবাদ।